Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটো ডিৰেক্টৰেট অফ সেকেন্ডৰী এডুকেশ্বন অৰ্থাৎ ডিএসইৰ ফলৰ পৰা যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে তাৰে ওপৰত এটা গুৰুত্বপূৰ্ণ নোটিফিকেশ্যন আহিছে সেই নোটিফিকেশ্যনটোৰ আপডেট দিবলৈ আজিৰ ভিডিঅটো মূলত প্ৰস্তুত কৰা হৈছে ইতিমধ্যে যি 5740টা পোষ্টৰ এগেইনষ্টত শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে তাৰে সেভেন্থখন প্ৰভিজনেল মেৰিট লিষ্ট ইতিমধ্যে পাব্লিছড হৈ গৈছে সেই সেভেন্থ প্ৰভিজনেল মেৰিট লিষ্ট পাব্লিছ হোৱাৰ পিছত যিসকল ব্যক্তিৰ নাম আহিছে তেখেতসকলক ডিষ্ট্ৰিক্ট ছিলেকশ্যন কৰিব দিছে ইয়াতে চাব আমি জুম কৰি দেখুৱাই আছোঁ ইয়াতে আছে মেৰিট লিষ্ট ছিলেক্ট ডিষ্ট্ৰিক্ট বিটুইন 6 PM অফ 24/1/21 এণ্ড 10 AM টু 25/1/2020 কেণ্ডিডেট ছিলেক্ট অনলি ইন ওৱান ডিষ্ট্ৰিক্ট নিড নট ছিলেক্ট any district DSE will randomly select district for candidates failing to register his or her district selection within above তেনেহ'লে চাব আপোনালোকক ইয়াত কোৱা হৈছে যিটো ডেট দিয়া হৈছে অৰ্থাৎ 24 তাৰিখৰ আবেলি 6 বজাৰ পৰা লিংক এক্টিভেট হৈ গৈছে আৰু 25 তাৰিখ ৰাতিপুৱা 10 বজালৈকে এইখিনি সময়ৰ ভিতৰত আপোনালোকে এখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব লাগিব যদি আপোনালোকে ছিলেকশ্যন নকৰে তেতিয়াহ'লে আপোনাৰ ছিলেক্ট ৰেণ্ডমলি DSEৰ ফালৰ পৰা কৰি দিয়া হ'ব তো যি কি নহওক ইয়াতে আপোনালোকৰ যিটো ছিলেকশ্যন ইয়াতে ক্লিক হেয়াৰ টু ছিলেক্ট ডিষ্ট্ৰিক্ট ইয়াতে ক্লিক কৰা যদি সেই সন্দৰ্ভত কিবা আপোনালোকৰ কোনো কমপ্লেইন বা কিবা জানিবলগীয়া কিবা কৰিবলগীয়া থাকে তেনেহ'লে ইয়াতে ইমেইল আইডিও দিয়া হৈছে ফোন নম্বৰো দিয়া হৈছে আপোনালোকে ৰাতিপুৱা 10 বজাৰ পৰা আবেলি 4 বজালৈকে ৱৰ্কিং ডে অৰ্থাৎ সপ্তাহত যিখিনি অফিচ টাইম আছে সেই সময়ত আপোনালোকে কমপ্লেইন কৰিব পাৰে বা নিজৰ কথাখিনি লিখি পঠিয়াব পাৰে বা ফোন কলৰ যোগে জনাব পাৰে ইয়াতে চাব প্লিজ প্ৰভাইড দ্য ফলোয়িং ইনফৰ্মেশ্যন আপুনি ইনফৰ্মেশ্যনখিনি ছিলেক্ট ডিষ্ট্ৰিক্ট ছিলেকশ্যন কৰিবলৈ যাওঁতে ছিলেক্ট পোষ্ট এ পোষ্ট আপুনি গ্ৰেজুৱেট টিচাৰ আৰ্টছ নে ছায়েন্স সেইটো ছিলেক্ট কৰি দিব লাগিব তাৰপিছত কেণ্ডিডেটছ নেম ডেট অফ বাৰ্থ মোবাইল নম্বৰ ইমেইল আইডি দি আপুনি লগ ইন কৰিব আৰু তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টখন আপুনি ছিলেক্ট কৰি ল'ব তো বন্ধুসকল এই সৰু এটা ইনফৰ্মেশ্যন এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ মাজলৈ প্ৰভাইড কৰা হ'ল ভাল পালে নিশ্চয় লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব সেইকথ সুস্থ থাকক সবল থাকক সদায় এডুকেট প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ